আপোনালোক সকলোকে আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ খুবেই প্ৰয়োজনীয় তিনিটাকৈ গুৰুত্বপূৰ্ণ খবৰ। 1 এপ্ৰিল তাৰিখে আপোনালোকৰ বাবে ঘোষণা কৰা তিনিটা ভাল খবৰ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ। সেই তিনিওটা ভাল খবৰনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী প্ৰাণজিৎ গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। দিব বিচাৰিছোঁ প্ৰথমটো ভাল খবৰ দিয়াৰ আগতে, এতিয়ালৈকে যদি লাইক এটা কৰা নাই লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, এনেধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। দিব বিচাৰিছোঁ প্ৰথমটো ভাল খবৰ, আৰু সেই খবৰটো আপোনালোকৰ বাবে খুবেই অত্যন্ত প্ৰয়োজনীয় খবৰ। মই আপোনালোকক জনাইছিলোঁ যে এতিয়া টেলিকম ডিপাৰ্টমেণ্টৰ যিমানবিলাক চিম আছে, সকলোবিলাক চিমে আপোনালোকৰ 28 দিনীয়া যি ভেলিডিটি থাকে, সেই 28 দিনীয়া ভেলিডিটিৰ পৰিৱৰ্তে 30 দিনীয়া বা গোটেই মাহটো যোৱা কৰিব। আৰু এতিয়া আপোনালোকৰ বাবে ওলাইছে ভাল খবৰ। আপোনালোকক জনাইছিলোঁৱেই যে জিঅ'য়ে নতুনকৈ তেওঁলোকৰ 30 দিনীয়া প্লেন লঞ্চ কৰিব বুলি কৈছিলোঁ। আৰু অন্যহাতে আটাইতকৈ ভাল খবৰটো হৈছে ভোডাফোন আৰু আইডিয়াই 31 দিনীয়া প্লেন উলিয়াইছে আপোনালোকৰ কাৰণে। আপোনালোকে যদি এদিন এবাৰ ৰিচাৰ্জ ভৰাই তেনেহ'লে আপোনালোকৰ 31 দিনৰ কাৰণে চলিব, 28 দিনটো উঠি গ'ল আৰু। আৰু লগতে আপোনালোকৰ কাৰণে এয়াৰটেলে 30 দিনীয়া প্লেন বনাইছে। আপোনালোকে এয়াৰটেলত যদি ৰিচাৰ্জ কৰে 28 দিনৰ পৰিৱৰ্তে আপোনালোকৰ 30 দিন যাব। আপোনালোকে 28 দিনীয়া প্লেনটো ভৰাব পাৰিব, কিন্তু তাৰ উপৰিও 30 দিনীয়া 31 দিনীয়া প্লেন এক্সট্ৰাকৈ উলিয়াইছে, কিন্তু তাত দুটকামান অকণমান বেছি এড কৰি দিছে। গতিকে আপোনালোকে চাই ল'ব কোনটো আপোনালোকৰ ভাল লাগে। গতিকে আপুনি বাৰু কি চিম কাৰ্ড ব্যৱহাৰ কৰে আৰু এই খবৰটো শুনি কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব। দিব বিচাৰিছোঁ ইয়াৰ পাছৰটো ভাল খবৰ, আপোনালোকে বাৰু কাষ্টৰ চাৰ্টিফিকেট বনালে নে নাই বনোৱা, আৰু আপুনি কি কাষ্টৰ হয় কমেণ্ট কৰি জনাব। মই অবভিয়াছলি OBC, আপুনি কি হয় কমেণ্ট এটা কৰি জনাব। আপোনালোকে হয়তো জানে যে কাষ্টৰ চাৰ্টিফিকেট যেতিয়া নেকি আপোনালোকে বনাবলৈ যায় তেতিয়া কিমান কষ্ট কৰিব লাগে। আমুকৰ চহী আনিব লাগে, তামুকৰ চহী আনিব লাগে, আমুকখন ডকুমেণ্ট বনাব লাগে, তামুকখন ডকুমেণ্ট বনাব লাগে, বহুত কষ্ট কৰিব লাগে। কিন্তু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে খুব শীঘ্ৰেই কাষ্টৰ চাৰ্টিফিকেটো আপোনালোকে অনলাইনতে উপলব্ধ হ'ব। আৰু লগতে আপোনালোকে আপোনালোকৰ দেউতা কাষ্টৰ চাৰ্টিফিকেট দিয়ে আপোনালোকে বনাব পাৰিব কাষ্টৰ চাৰ্টিফিকেট। আপোনালোকে বেলেগ আৰু অন্য ডকুমেণ্টৰ বিশেষ প্ৰয়োজন নহ'ব। আৰু লগতে জনাইছে যে 9ম শ্ৰেণীত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়তে কাষ্টৰ চাৰ্টিফিকেট দিয়াৰো ব্যৱস্থা কৰিব। এটা খুব ভাল খবৰ নহয় জানো? গতিকে এইটো খবৰ বাবেও লাইক এটা কৰি থৈ যাব। দিব বিচাৰিছোঁ ইয়াৰ পাছৰটো ভাল খবৰ, এইবাৰ 2022 আৰু 2023 বৰ্ষৰ যি বাজেট ঘোষণা কৰা হ'ল, সেই বাজেটত চাহ বাগানত কাম কৰা লোকসকলৰ বাবে যথেষ্ট পৰিমাণৰ সহায় সহযোগ আগবঢ়াইছে চৰকাৰে। এইখিনিতেই অন্য এটা কথা ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে, বহাগ বিহুৰ পাছতেই চাহ বাগানত হাইস্কুল বহুৱাৰ সিদ্ধান্ত লৈছে। হাইস্কুলৰ কাম আৰম্ভ কৰিব চাহ বাগান বাগিচা লোকসকলৰ বাবে বহাগ বিহুৰ পাছতেই। আৰু জনাইছে যে প্ৰায় 755জন শিক্ষকক নিযুক্তি প্ৰদান কৰিব চাহ বাগানৰ বিদ্যালয়ৰ বাবে। তো আপুনি বাৰু চাহ বাগান মানে চাহ জনগোষ্ঠীয় মানুহ নেকি, কমেণ্ট এটা কৰি জনাব। যদি হয় তেনেহ'লে আপোনালোকৰ বাবে এইটো এটা খুবেই ভাল খবৰ। তো এই তিনিটাই আছিলে আজিৰ দিনটোৰ জনাবলগীয়া ভাল খবৰ। কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। পুনৰ এনেধৰণৰ ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।